हेलो व्यूअर्स आपनलोक पुनर्बार स्वागतम जानाइछो आपनलोकर कारणे एटा गुरुत्वपूर्ण भिडियो लै आइछो आपुनी जदि एतियाउ राइट टू पब्लिक सर्विस आपुनी पोर्टेलत रेजिस्टर करा नाइ आपुनी एतियाउ रेजिस्टर करि लक अखम सरकारर परा ए नतुन पोर्टेलटो मुकलि करिसे आपुनी जदि ए पोर्टेलत रेजिस्टर करे आपुनी सकलो धरणरे सार्टिफिकेटर कारणे आपुनी अप्लाई करिबो पारिबो आरो ल्यान्टर जिमान पर सर्टिफिकेट आसे लैंडर जिमान पर डॉक्यूमेंट्स आसे अपनी यार पर अप्लाई करिबो पारिबो आरो एम्प्लॉयमेंट एक्सचेंज सर्टिफिकेट अपनी अप्लाई करिबो पारिबो गति के अपनी जदि एतियाउ रजिस्टर करा नाइ अपनी होनकाले राइट टू पब्लिक सर्विस न्यू पोर्टेलत रजिस्टर करि लोक आपुनी केनेके रजिस्टर करिबो मय भिडियोर जरिते सम्पूर्णभावे स्टेप बाय स्टेप देखाय दिम अपनी भिडियोटि स्किप नकराक सम्पूर्णभावे चाय थाकक আপুনি আপোনাৰ মোবাইলৰ পৰা যিকোনো এটা ব্ৰাউজাৰ অপেন কৰিব তাত টাইপ কৰি দিব RTPS আসাম RTPS আসাম বুলি টাইপ কৰি দিয়াৰ পিছত আপুনি দেখা পাব RTPS গভৰ্ণমেণ্ট অফ আসাম পৰ্টেল আপুনি ইয়াতে ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পিছত আপুনি এইটো পেজলৈ আহিব ৰাইট টু পাব্লিক সাৰ্ভিচ আপুনি ইয়াত অহাৰ পিছত স্ক্ৰল ডাউন কৰিলে আপুনি দেখা পাব এইটো এপ্লাই উইদাউট আদাৰ ৰেজিষ্টাৰ আপুনি যিহেতু ৰেজিষ্টাৰ কৰিব আপুনি ৰেজিষ্টাৰত ক্লিক কৰি দিব ৰেজিষ্টাৰত ক্লিক কৰি দিয়াৰ পিছত অলপ টাইম ৱেইট কৰিব আপোনাৰ এইটো পেজ অপেন হৈ যাব আপুনি ইয়াত আপোনাৰ নামটো লিখিব তাৰপিছত আপুনি ইমেইল এড্ৰেছটো দি দিব আপোনাৰ ইমেইল এড্ৰেছটো দি দিব তাৰপিছত আপোনাৰ মোবাইল নম্বৰটো টাইপ কৰি দিব দিয়াৰ পিছত আপুনি এটা পাছৱৰ্ড ক্ৰিয়েট কৰিব ষ্ট্ৰং পাছৱৰ্ড দি দিব দিয়াৰ পিছত আপুনি কেপচা কোডটো দি দিব কেপচা কোডটো দিয়াৰ পিছত আপুনি সাবমিটত ক্লিক কৰি দিব সাবমিটত ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ মেইলত এটা মেইল যাব আপুনি মেইলটো দি দিব এইটো আপোনাৰ মেইল আহি গৈছে এইটো OTP আহি গৈছে আৰু এইটো লিংকত ক্লিক কৰি আপুনি আপোনাৰ ইমেইলটো ভেৰিফাই কৰিব পাৰিব নহ'লে আপুনি এইটো OTP আপুনি ইয়াৰ পৰা কপি কৰি ল'ব এনেকৈ আপুনি ইমেইল OTP দি দিব মোবাইল OTP দি আপুনি ভেলিডিটিত ক্লিক কৰি দিব ভেলিডিটিত ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ পৰ্টেলটোৱে ৰেজিষ্টাৰ হৈ গ'ল আপুনি এনেকৈ আপোনাৰ পৰ্টেলটো ৰেজিষ্টাৰ কৰিব পাৰে এইটো দেখা পাইছে ছাকচেছফুলি রেজিস্টার RTPS ডট কোঅপারেটিভত আপনার রেজিস্টার হয়ে গেছে এনেকে আপনি রেজিস্টার করে লব পারে যদি এতিয়াও রেজিস্টার করা নাই আপনি অতি সোনকালে রেজিস্টার করে লোক আপনি রেজিস্টার করে ললে ইয়াত এপর বহুত ধরনের আপনি সার্ভিস পাব তারপর আপনি ঘরত বহিয়ে এপ্লাই করিব পারিব যদি ভিডিওটা ভাল লাগিছে এটা লাইক করে দিব আর যদি চ্যানেলটো এতিয়াও সাবস্ক্রাইব করা নাই সাবস্ক্রাইব করে দিয়ে পাশে থাকা বেল আইকন বটনটো প্রেস করে রাখিব থ্যাংক ইউ